গুড মৰ্নিং আপোনালোক সকলোকে আমাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এতিয়া সময় হৈছে 9:15 আৰু মই বৰ্তমান কাম বন কৰি আছোঁ পাৰ্লাৰলৈ যাব লাগিব আৰু ভণ্টি আছে বাথৰুমত তাই যিহেতু আজি ক্লাছ আছে 10:30 নে 11 বজাৰ পৰা তাই ক্লাছ আছে বোলে গতিকে তাই সোমাইছে বাথৰুমত গা ধুবৰ কাৰণে আৰু এইফালে মই পাতি দিছোঁ ভাত যিহেতু তাইও কলেজ যাব ময়ো পাৰ্লাৰলৈ যাম গতিকে ভাবিছোঁ ৰাতিপুৱা ভাতটোৱে খাই যাওঁ বেলেগ কিবা খাই যোৱাতকৈ আৰু এইফালে বনালোঁ চানা দালি আৰু কণী বনাইছোঁ একদম পুৰা সিম্পল কেনে লাইট কেনে খাই যাম বুলি ভাবিছোঁ আৰু ৰাতিপুৱা ইমান হেভি একো খাবও নোৱাৰি গতিকে এনেকৈ বনাই দিছোঁ আৰু টিফিন নিনো ময়ো আজি আৰু তাই যিহেতু ক্লাছ আছে গতিকে তাইক ভাতকেইটা ধুনীয়াকৈ খুৱাই পঠিয়াওঁ বুলি ভাবিছোঁ ৰাতিপুৱাই আৰু মই ভাত বনাই থকাৰ লগতে ইয়াত দেখিছে ৰুম ঝাৰু মাৰি আছিলোঁ আৰু তেতিয়াই কুকাৰ চিটি মাৰিছে আৰু তেতিয়া মনত পৰিলে ভিডিঅ' এটা আৰম্ভ কৰিবলৈ সেয়েহে ভিডিঅ'টো আৰম্ভ কৰিয়ে দিলোঁ আৰু এইফালে মোৰ ভাত হৈ গ'ল ভাত আৰু ৰেডি হৈ গ'ল খাব পৰা এতিয়া ভণ্টি ওলাই অহাৰ পিছত ময়ো যাম বাথৰুমলৈ তাৰপিছত আৰু তাই যাবগৈ এতিয়া মই অকণমান দেৰিকৈ যাম পাৰ্লাৰলৈ কাম বন কৰি গা পা ধুই মেলি লাহে দিয়ে মই পাৰ্লাৰলৈ যাম ভাত পানী খাই আজৰি হৈ যাব ওলাইছোঁ পাৰ্লাৰলৈ আৰু এতিয়া পিন্ধি আছোঁ মই মোজা ভণ্টি কলেজলৈ গ'ল তাই যোৱা অকণমান সময় হ'ল আৰু এতিয়া 10টা বাজিলে ইয়াতে মই এতিয়াহে যাব ওলাইছোঁ 10টা বাজিয়ে গ'ল আৰু শিলিখা এটা খাই আছোঁ ঘৰৰ পৰা যে আনিছিলোঁ কৈছোঁ বহুত টেষ্টি হয় শাহুমাই নিমখত গুৱাই থৈছিলে নিমখ দি পিনে শুকুৱাইছিলে বহুত টেষ্টি হয় খাবলৈ আৰু এতিয়া যাওঁ পাৰ্লাৰলৈ আপোনালোকক গৈ লগ পাই আছোঁ মই পাৰ্লাৰত হেল্ল' ফ্ৰেণ্ডছ মই আছোঁ বৰ্তমান পাৰ্লাৰত আৰু এতিয়া এটা বাজিব হ'ল বজা নাই আৰু মই আজি এটা পাৰ্চেল অৰ্ডাৰ কৰিছিলোঁ পাৰ্চেলটো আহি পালেহি এইটো তাকে ভাবিছোঁ এতিয়া আনবক্সিং কৰোঁ ইয়াক লগতে ভিডিঅ'টো যিহেতু আজি বনাই আছোঁ গতিকে আপোনালোককো দেখুৱাই দিওঁ বুলি ভাবিছোঁ ন মইনো কি অৰ্ডাৰ কৰিছিলোঁ তাকে চাওঁ এতিয়া কেনেকুৱা বা আহিছে বেছিখন লৈ লওঁ কাটিব লাগিব ন পানী বটল অৰ্ডাৰ কৰিছিলোঁ মই 3টা ধুনীয়া আহিছে বটলকেইটা তাকে ভাবিলোঁ আহিলেই যেতিয়া পাৰ্চেলটো আপোনালোককো দেখুৱাই দিওঁ কেনেকুৱা পানী বটল আহিলে এইকেইটা ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলোঁ মই বটলকেইটা এইটো হৈছে গ্ৰীণ কালাৰ এইটো হৈছে পিংক কালাৰ আৰু এটা হৈছে এইটো কেনেকুৱা লাগিছে বটলটো মোৰ পচন্দ হৈছে কিন্তু ভাবিছিলোঁ কেনেকুৱা আহিব বুলি কিন্তু ভাল আহিছে কোৱালিটিটো ভাল হয় বটলটো এইটো পানী বটলৰ কালাৰ মোৰ বহুত বেছিয়ে পচন্দ হৈছে সেইকাৰণে এইটো ধুনীয়াকৈ ধুই মেলি পানী ভৰাই ল'লোঁ আৰু খোৱাও আৰম্ভ কৰিয়ে দিলোঁ এতিয়া সময় হৈছে ৰাতি 7টা আৰু মই খাই আছোঁ এতিয়া বহি পনীৰ ভুজিয়া চাহ খোৱা নাই চাহ এবাৰ খালোঁ ইমান গৰম হৈছে নহয় কিমান চাহ খাম আৰু চাহ খাই মানে কিবা লাগি গৈছে সেইকাৰণে চাহ খোৱা নাই আজি বহুত বেছি গৰম দিছে একদম থাকিব নোৱাৰা অৱস্থা হৈ গৈছে আৰু এইটো মোৰ পানী বটলটো নতুন পানী বটল পাই পুৰা পানী খাইছোঁ সৰু ল'ৰাৰ নিচিনা এতিয়ালৈকে 2 বটল শেষ কৰিলোঁ কি গৈ আছোঁ অকণমান আগত পাৰ্লাৰৰ পৰা আহি পাই মুখ হাত ধুই মেলি আজৰি হ'লোঁ আৰু এতিয়াও যাওঁ আকৌ সেই কিটচেনলৈ সদায় যোৱাৰ দৰে ভাত পানী বনাওঁগৈ আজি মই নবনাওঁ আজিও পিছে আমাৰ ভণ্টিয়ে বনাব সেইদিনাৰ দৰে আজি আমি গাহৰি আৰু ঔটেঙা বনাম আমি আচলতে তাইও ক'ত গ'লে তাইও বনাই পোৱা নাই ময়ো বনাই পোৱা নাই গাহৰি ঔটেঙা আমি ইয়াক ফোন কৰি লৈছোঁ ই গৈ আছেগৈ ঘৰত আমাৰ ঘৰত কিবা কিবি ভাল বস্তু বনাব লগা হ'লে সিয়ে বনায় ভাল মানে কি মাছ মাংস কিবা কিবি ভালকৈ বনাব লগা হ'লে আমাক বনাব সি নিদিয়ে গতিকে এতিয়া তাক ফোন কৰি সুধি আছোঁ গাহৰি ঔটেঙা কেনেকৈ বনাম বুলি আজিলৈকে বনাই পোৱা নাই কেৱল খাইছোঁহে সি বনোৱা আৰু এতিয়া বনাব এইজনী আমাৰ ভণ্টিয়ে গাহৰি ঔটেঙা আৰু মাংসখিনি বইল কৰিলা ন এইখিনি মাংস বইল কৰি থৈছে তাই ধুনীয়াকৈ এতিয়া ভাতটো বনাই লওঁ এয়া আমাৰ খুন্দনাত চলি আছে বৰ্তমান আদা নহৰু আৰু জলকীয়া দিছে নাই জলকীয়া নাই দিয়া আদা নহৰু আৰু এইডাল ঔটেঙা চাওক এটা ঔটেঙাত 20 টকা সেইটোত ঔটেঙা কাটি মোৰ অৱস্থা বেয়া পুৰা হাত চাত ফুলি গ'ল ইমান কষ্ট কি গাহৰি ঔটেঙা খাম আৰু বনোৱা সোনকালে হাত চাত বিষ হৈ গ'লগৈ জানেনে ঔটেঙা কাটি হাতখন এইডোখৰ ৰঙা পৰি গ'লগৈ এইখন বেয়া আচলতে এইডোখৰ আঁতৰি দিবচোন এইডোখৰ দেখিছে এইডোখৰ ৰঙা হৈ গ'লগৈ হাতখন তাই দেখাইছে আমাৰ আফুটা কটাৰীখন এইখন ঔটেঙা কটা কটাৰী এইয়া চাওক মোৰ ঔটেঙা কটা জেগা একদম পুৰা অৱস্থা নোহোৱা কৰি থৈ দিছোঁ আৰু এইফালে আছে আমাৰ গাহৰি ঔটেঙা এইফালে তেল দিলোঁ এতিয়া বনাম আমি গাহৰি আৰু ঔটেঙা প্ৰথমতে দিছোঁ কেইটামান পাঁচফোৰণ দিছোঁ মানে মই দিয়া নাই দেই ভণ্টিয়ে দিছে আমাৰ এওঁকো বনাই বৰ ভাল পায়
এতিয়া দিম বোলে পিঁয়াজ আমাৰ ককাইক ভনীয়েক দুয়ো বনোৱাত বহুত ভাল হৈ গ'ল নেকি পিঁয়াজ ভাজি দি দিয়া এয়া আমাৰ গাহৰিখিনি বইল হৈ আছে বইল মানে একদম ধুনীয়াকৈ সিজাই লৈছোঁ প্ৰথমতে বইল কৰি এতিয়া দিছোঁ গাহৰি ঔটেঙা বৰ ধুনীয়া লাগিছে দেখিবলৈ কেৰাহী বেকা কৰি দিছে দেখিছে ইমানেই লৰাইছে তাই কেৰাহী গৈ ক'বা পাইছেগৈ এতিয়া দিম আমি ইয়াতে অকণমান হালধি জলকীয়া গুড়ি এয়া আমি ঘৰতে শুকান জলকীয়া আনি মিক্সিত পিচি লৈছোঁ দিয়া নিমখ দি দিয়া পিছে মাংসখিনি পিছে লাগি থাকে কেৰাহী ইমানে বল দিছে কেৰাহী ইফালৰ পৰা ইফাল পাই গৈছে ঔটেঙা গাহৰি কোনে কোনে খাই ভাল পায় ঔটেঙা গাহৰি এতিয়া ঢাকন দি অকণমান সময় সিজিবলৈ দিওঁ ন গেছটো এইখিনি আমি অকণমান সময় গাপ দি পিনে ভাজি ল'লোঁ এতিয়া দিম ইয়াতে আমি 1 চামুচ আদা নহৰু পেষ্ট মাংসখিনি আমাৰ ধুনীয়াকৈ সিজিয়ে আছে বেছি সময় বনাবলগীয়া নাই এতিয়া আদা নহৰুখিনি দি অকণমান সময় ভাজি লওঁ আকৌ কালি মানে আমাৰ মা আৰু ইয়ে ঘৰত গাহৰি খাইছে গাহৰি আৰু ঔটেঙা তাকে ফোন কৰি ক'লে গাহৰি ঔটেঙা খাইছোঁ বুলি কোৱা শুনি আমি ৰ'বই নোৱাৰিলোঁ আৰু আজি নিজে সেইকাৰণে লৈ আহিলোঁ গাহৰি আৰু গাহৰি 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 আমি আজি খাইছোঁ গাহৰি ঔটেঙা এতিয়া আমি আকৌ অকণমান সময় ভাজি লওঁ আদা নহৰু গোন্ধটো যোৱালৈকে কেঁচা গোন্ধটো মই বেডৰুমত কাপোৰ জাপি আছিলোঁ আৰু তাই মোক মাতিছে বোলে মাংসটো তেল ওলাইছে গতিকে ভাবিছোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ ন সেয়া আমাৰ গাহৰিৰ পৰা ধুনীয়াকৈ তেল ওলাই আহিছে 5 মিনিটমান ভাজিলা ন ঔটেঙাটো খাবলৈ বহুত ধুনীয়া ভালনে মিঠা টেঙা তেতিয়াহ'লে আমাক খাব পৰা হৈ গ'ল পানী অকণমান দি শুকাই দিয়া ন তাৰপিছত আৰু পানী নিদিয়া নিদিয়া যদি মাংস সিজাই আছে হৈ গ'ল আৰু দিয়া আমাৰ গাহৰি আৰু ঔটেঙা ইয়াৰ ৰেডি তাই কৈছে মাংসটো ৰেডি হৈ গ'ল বুলি খাব পৰা গতিকে মই এপিচ বৈ থাকিলে দিছে টেষ্ট কৰি তেতিয়া খাই দিওঁ নেপেলাওঁ কেলৈ পেলাম বৈ কি মাংস পেলাব পাৰি নেকি গাহৰি তাতে বহুত টেষ্টি আছে বম টেষ্টি আছে নিমখ দুখৰ পাৰফেক্ট আমাৰ গাহৰি এতিয়া ৰেডি হৈ গ'ল এতিয়া দি দিছোঁ ইয়াতে অকণমান ধনিয়া পাত আৰু তাৰ পাছত আমি এতিয়া ভাতৰ লগত খাম আৰু এইফালে আছে আমাৰ ৰাতিপুৱাই বনোৱা অলপমান মাছৰ টেঙা আছে মাছৰ জোল আছে বিলাহীৰ লগত বনোৱা মাছৰ জোল আছে গতিকে দালি চালি নবনাওঁ আৰু সেয়াই খাম মাছো আছে এপিচমান মাছ পিচ ভণ্টিয়ে খাব গাহৰি দেখিছেনে নাই আমাৰ গাহৰি একদম তেলে পূৰা হেৰি কৰি আছে উতলি আছে আমাৰ গাহৰি ৰেডি ভাত খোৱা আৰম্ভ কৰি দিলোঁ আৰু এইফালে আছে মাংস এইফালে আছে মাছৰ গ্ৰেভি এইখিনি শিলিখাখিনি আছে ঘৰৰ পৰা অনা আৰু এতিয়া খাই আছোঁ ইমান টেষ্টি লাগিছে ন খাবলৈ কি ক'ম আৰু এইপিনে অকণমান গাহৰিত তেল অলপ লৈ লৈছোঁ বহুত ভাল লাগিছে কেনেকুৱা লাগিছে তোমাৰ মজা ভাল লাগিছে ন ঔটেঙাটো ন মানে ৰসটো ধুনীয়াকৈ মাংসৰ ভিতৰত সোমাই গৈছে ইমান ভাল লাগিছে পিছত কিমান ধুনীয়া বহুত টেষ্টি হৈছে খাবলৈ এতিয়া খাই বৈ আজৰি হৈ লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ
ভাত পানী খাই আজৰি হৈ লৈ এতিয়া খাই আছোঁ এগিলাচ পানী গৰম পানী আৰু গাহৰি ঔটেঙা খাই সঁচাকৈ বহুত ভাল লাগিলে মানে বহুত বেছিয়ে ভাল লাগিলে বহুত দিনৰ মূৰত খাইছোঁ আজি গাহৰি আৰু ঔটেঙা আৰু ভণ্টি আছে এফালে বেডৰুমত তাই জানো কিবা কৰি আছে মোবাইল চাই আছে হ'বলা কাৰোবাৰ লগত মেছেজ কৰি আছে শব্দ আহি আছে হোৱাটছআপত মেছেজ কৰা আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰো যদি আজি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একদম নাপাহৰিব আৰু যিসকলে আমাৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি অল কৰি ল'ব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ আগতীয়াকৈ পাই থাকে তেন্তে আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম বাই বাই